বিদ্যাৰ অধিষ্ঠাত্ৰী দেৱী সৰস্বতী পূজালৈ মাজত মাথো এটা দিন বাকী সেয়েহে এতিয়া ৰাজ্যজুৰি সৰস্বতী পূজাৰ বাবে ব্যাপক প্ৰস্তুতি চলিছে বাঘদেৱী সৰস্বতীক আৰাধনা কৰিবলৈ ছাত্ৰ ছাত্ৰীসকলো চলাইছে প্ৰস্তুতি শোণিতপুৰ জিলাৰ মিছামাৰীত এগৰাকী অষ্টমমান শ্ৰেণীৰ ছাত্ৰই ব্যতিক্ৰম পৰিচয় দাঙি ধৰিছে অষ্টমমান শ্ৰেণীৰ ছাত্ৰ মিছামাৰীৰ দীঘল জুলিৰ কনিষ্ক দাসে নিজ হাতেৰে তিনিটাকৈ দেৱী সৰস্বতীৰ মূৰ্তি আটক ধুনীয়াকৈ সাজি উলিয়াইছে উল্লেখ কৰিব লাগিব বাগ দেৱী সৰস্বতীক সৰস্বতীৰ পূজা দিনাখন ছাত্ৰ ছাত্ৰীসকলে পূজা অৰ্চনা কৰে কিন্তু এগৰাকী ছাত্ৰই নিজ হাতেৰে দেৱী সৰস্বতীৰ মূৰ্তি নিৰ্মাণ কৰি এক ব্যতিক্ৰম পৰিচয় দাঙি ধৰিছে এয়া হৈছে মিছামাৰীৰ দীঘল জুলিৰ যি কনিষ্ক দাস নামৰ এগৰাকী অষ্টমমান শ্ৰেণীৰ ছাত্ৰ এনেধৰণে আটক ধুনীয়াকৈ দেৱী সৰস্বতীৰ মূৰ্তি নিজ হাতেৰে নিৰ্মাণ কৰিছে এইগৰাকী ছাত্ৰই এইগৰাকী ছাত্ৰৰ হাতৰ পৰশত এনেধৰণে প্ৰাণ পাই উঠিছে দেৱী সৰস্বতীৰ চাৰিটাকৈ যি মূৰ্তি এই মূৰ্তি এনেধৰণে নিজ হাতেৰে এইগৰাকী ছাত্ৰ কনিষ্ক দাসে সাজি উলিয়াইছে যিহেতু দেৱী সৰস্বতীৰ পূজালৈ মাজত মাথোঁ এটা দিন বাকী আৰু এনেধৰণে মিছামাৰী দি দীঘল জুলি গাঁৱৰ এইগৰাকী ছাত্ৰ এনেধৰণে নিজ হাতেৰে দেৱী সৰস্বতীৰ মূৰ্তি নিৰ্মাণৰ কামত ব্যস্ত হৈ পৰা পৰিলক্ষিত হৈছে মই কথা পাতিম কনিষ্ক দাসৰ সৈতে কনিষ্ক তোমাৰ সৈতে আমি কথা পাতিব বিচাৰিম এইপিনে ঘূৰি যোৱা নমস্কাৰ মোৰ নাম কনিষ্ক দাস ক্লাছ এইটত পঢ়োঁ

মাউন্ট আবু ইংলিছ হাই স্কুল নিজে বনোৱা মূৰ্তি হয় এই বছৰে বনাইছে নে আৰু কি কি বনোৱা বনোৱা মূৰ্তি প্ৰথমে আগতেও বনাইছো গণেশ দুৰ্গা লক্ষী এইবিলাক কি এবাৰ কিটা বনাইছে এবাৰ সাইটা সাইটা বনাইছে হয় নিজে বনাইছে হয় কাম সম্পূৰ্ণ হৈ গ'ল হ'ল হয় এটো কোত যাব এতিয়া মূৰ্তি কোনে নিব গাঁৱতে আৰু গাঁৱৰ স্কুল আমাৰ নিজৰ স্কুল তাৰপিছত বেঙেনাজুলি স্কুল এই ওচৰৰ স্কুলত যাব মানে হয়

কাষৰীয়া যিকেইখন স্কুল আছে এই স্কুললৈ যাব এই চাৰি তাকৈ দেৱী সৰস্বতীৰ মূৰ্তি আমি আমি কথা পাতিম তেওঁৰ পিতৃ আছে পিতৃৰ সৈতে আপোনাৰ নাম নাম মোৰ নাম মৃদুল দাস হয় মোৰ লগত দীঘল জুলি মোৰ ল'ৰা এতিয়া মানে বৰ্তমান চাৰিজনৰ হ'ল বনোৱা আৰু এজন মানে সম্পূৰ্ণ হোৱা নাই আৰু কাইলৈ হৈ যাব লাগে এইখিনি আৰু চাৰিটা বনোৱা হ'ল মানে এতিয়া আৰু এজন বনাই আছে নিজৰ মানে সিজন আৰু এজন মানে কেনেকৈ শিকিলে কামটো শিকিলে মানে আকৌ প্ৰথমতে সি সৰুতে মানে মোৰ মাটিৰে আপোনাৰ কি কয় গণেশৰ মূৰ্তি বনাই আছিল তাৰপৰা বনাওঁতে বনাওঁতে এনেকৈ হেৰি কৰি কৰি লাষ্টতকৈ যোৱা বছৰ বনাল দুৰ্গামূৰ্তি তাৰপিছত আকৌ গণেশৰ মূৰ্তি লক্ষী মূৰ্তি তাৰপৰা এতিয়া এইবাৰ সি ভাবিলে কি মই সৰস্বতী মূৰ্তি বনাই চাওঁচোন বনালে বনাওঁতে তেওঁক আপোনালোকে দেখিছে কেনেকুৱা বনাইছে এতিয়া সেইটোৱে আৰু হয় নিশ্চয়কৈ সৰস্বতী পূজাৰ দিনাখন ছাত্ৰ ছাত্ৰীসকলৰ ব্যস্ততাই সুকীয়া সেয়া নতুন কথা নহয় কিন্তু এনেধৰণে ছাত্ৰ ছাত্ৰীসকলেই দেৱী সৰস্বতীৰ মূৰ্তি নিজ হাতে বনাইছে মিছামাৰীৰ এগৰাকী ছাত্ৰ এয়া এইগৰাকী ছাত্ৰই এই কামৰ জৰিয়তে সকলোৰে দৃষ্টি আকৰ্ষণ কৰিবলৈ সক্ষম হৈছে